লৈ আহিছোঁ আপোনালোকৰ মাজত কেইটামান গুৰুত্বপূৰ্ণ বাতৰি। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰিব, আৰু যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ'বোৰ আপলোড পাই থাকিবলৈ। যে আজিৰ প্ৰথমটো খবৰেই হৈছে যে ক'ভিড পৰিস্থিতিৰ বাবে গভীৰ সংকটত পৰা বাছ মালিকসকলক চৰকাৰৰ ৰামঠগন। যে সান্ধ্য আইন আৰু আন্তঃজিলা যাতায়াত বন্ধৰ বাবে পানীত হানচৰা অৱস্থা এতিয়া ৰাজ্যৰ হাজাৰ হাজাৰ বাছ মালিক আৰু কৰ্মচাৰীৰ। তাৰ মাজতে ভূতৰ ওপৰত দানা পৰা দি পৰিল চৰকাৰ। যে 30 ছেপ্টেম্বৰৰ ভিতৰত যান বাহনৰ ব্যৱসায়িক কৰ আদায় দিবলৈ চৰকাৰে নিৰ্দেশ দিয়াৰ পিছতে হাহাকাৰ লাগিছে বাছ মালিকসকলৰ মাজত। যে দীৰ্ঘদিন ধৰি শিৱসাগৰৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ অৱস্থানত পৰি আছে শ শ যাত্ৰীবাহী বাছ। যে ৰাজ্যত ক'ভিড পৰিস্থিতিৰ বাবে দীৰ্ঘদিন ধৰি বন্ধ আছিল বাছ চলাচল, যাৰ বাবে বাছৰ ঋণৰ কিস্তি দিয়াত অসুবিধা হোৱাৰ লগতে এখন বাছত নিয়োজিত 3জন কৰ্মচাৰী তথা পৰিয়ালক পোহপাল দিয়াৰ ক্ষেত্ৰতো অসুবিধাৰ সন্মুখীন হৈছে বাছ মালিকসকল। ইয়াৰ উপৰি বহুদিন বাছসমূহ চলাচল নকৰাৰ বাবে যন্ত্ৰপাতি বিকল হৈ পৰিছে, যাৰ বাবে বাছ মালিকসকলে চৰকাৰক পত্ৰ লিখি আবেদন কৰিছিল যে বাছৰ ঋণৰ সুত মাফ কৰি দিবলৈ আৰু তেওঁলোকক এককালীন সাহায্য প্ৰদান কৰিবলৈ। কিন্তু চৰকাৰে সেইসকল বাছ মালিকৰ কথাত গুৰুত্ব নিদি অহা 30 ছেপ্টেম্বৰৰ ভিতৰত কৰ দিবলৈ নিৰ্দেশ দিয়াত চিন্তিত হৈ পৰিছে বাছ মালিকসকল। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। আৰু 2 নম্বৰ খবৰটি হৈছে যে ৰাজ্য চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে 1 লাখ যুৱক যুৱতীক দিব চাকৰি। কোন বিভাগত কিমান চাকৰি খালী হৈ আছে? যে যোৱা 5 বছৰ ধৰি ৰাজ্য প্ৰতিটো বিভাগত খালী হৈ আছে হাজাৰ হাজাৰ চাকৰি। যে 2016 চনৰ পৰাই খালী হৈ থকা এই পদবোৰ যোৱা 5 বছৰে পূৰণ কৰা নাই ৰাজ্য চৰকাৰে। যে শ্ৰম আৰু কল্যাণ বিভাগত গ্ৰেড থ্ৰীৰ 54টা পদ খালী হৈ আছে, আৰু 2016 চনৰ পৰাই পশুপালন বিভাগতো গ্ৰেড ওৱানকে ধৰি গ্ৰেড ফ'ৰ সহ 2152টা পদ খালী হৈ আছে আজি তাৰিখলৈকে। মিম বিভাগত খালী হৈ থকা পদৰ সংখ্যা 258টা। এই বিভাগতো গ্ৰেড ওৱানৰ পৰা গ্ৰেড ফ'ৰলৈকে পদসমূহৰ পূৰণত 2016 চনৰ পৰা চৰকাৰে লোৱা নাই কোনো ব্যৱস্থা। যে গ্ৰাম উন্নয়ন বিভাগত 2137টা পদ খালী থকা তথ্য চৰকাৰী সূত্ৰৰ মতে প্ৰকাশ কৰিছে। যে সাধাৰণ প্ৰশাসন বিভাগত গ্ৰেড 3 গ্ৰেড 4ৰ 830টা পদ খালী হৈ আছে। যে লোকনিৰ্মাণ বিভাগত গ্ৰেড 3 আৰু গ্ৰেড 4ৰ 1308টা পদ, ভূমি সংৰক্ষণ বিভাগত 526টা পদ, ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগত 712টা পদ খালী হৈ আছে। যে ৰাজ্যত সৰ্বাধিক পদ খালী থকা বিভাগটো হ'ল শিক্ষা বিভাগ। এই বিভাগত মুঠ 50465টা পদ আজিও খালি হৈ আছে। চাহ জনগোষ্ঠী কল্যাণ বিভাগত 6টা, মুখ্যমন্ত্ৰীৰ সচিবালয়ত 2টা, বিত্ত বিভাগত 95টা, সংখ্যালঘু উন্নয়ন বিভাগত 20টা, চৰ উন্নয়ন বিভাগত 20টা পদ খালি হৈ আছে। যে পাব্লিক এণ্টাৰপ্ৰাইজ বিভাগত খালী আছে গ্ৰেড 1ৰ 2টা পদ, সীমান্ত নিৰাপত্তা আৰু উন্নয়ন বিভাগত গ্ৰেড 3 আৰু গ্ৰেড 4ৰ 6টা পদ, তথ্য আৰু প্ৰযুক্তি বিভাগত গ্ৰেড 3 9টা পদ, সচিবালয় প্ৰশাসন বিভাগত গ্ৰেড 3 গ্ৰেড 4ৰ 719টা পদ, আৰু 2016 চনৰ পৰাই খালী হৈ আছে জনসংযোগ বিভাগত 160টা পদ। যে পাৰ্চনেল বিভাগত 144টা, WPRBC বিভাগত 348টা, পৰিবহণ বিভাগত
1000 একটা, পরিবেশ আর বন বিভাগত 2918টা, আবকারী বিভাগত 459টা পদ খালি হৈ আছে। যে কৃষি বিভাগত খালি থকা পদৰ সংখ্যা 962টা, পর্যটন বিভাগত গ্রেড ওয়ানৰ পৰা গ্রেড ফোর লৈকে 144টা, টি এণ্ড ডি বিভাগত 522টা, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত 9,353টা, পেনশন বিভাগত 2টা, নগর উন্নয়ন বিভাগত 191টা, জনস্বাস্থ্য বিভাগত 1,005টা, বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগত 11টা, পেইণ্টিং এণ্ড ষ্টেচনাৰী 11টা, সাংস্কৃতিক পৰিক্ৰমা বিভাগত 561টা, ন্যায় বিভাগত 679টা, আৰু সীমান্ত অঞ্চল উন্নয়ন বিভাগত 98টা, জলসঞ্চন বিভাগত 2,253টা, আৰু লেজিষ্ট্ৰেভিত 29টা, গুৱাহাটী উন্নয়ন বিভাগত 1,902টা পদ খালী থকাৰ পাছতো পূৰণ কৰা হোৱা নাছিল। তো ৰাজ্যৰ উদ্যোগ আৰু বাণিজ্য বিভাগত গ্ৰেড 3 আৰু গ্ৰেড 4ত 523টা, অৰুণ বিভাগত 50টা, সমাজ কল্যাণ বিভাগত 666টা, কৰ্পৰেশ্যন বিভাগত 371টা, হস্ততাঁত আৰু বস্ত্ৰতাঁত বিভাগত 988টা, শক্তি বিভাগত 48টা, স্কিন এপ্লয়মেণ্ট বিভাগত গ্ৰেড 1 আৰু গ্ৰেড 4ৰ 874টা, খনি বিভাগত 21টা, ৰাজহ বিভাগত 1,139টা, গৃহ আৰু ৰাজনৈতিক বিভাগত 2,248টা পদ খালী আছে। যে ৰাজ্যত আজি তাৰিখলৈকে 107,149টা পদ খালী হৈ আছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে এই চৰকাৰে গণি গণি 100,000ৰো অধিক যুৱক যুৱতীক চাকৰি প্ৰদান কৰিব। এতিয়া নিবনুৱা যুৱক যুৱতীসকলে আশাৰে বাট চাইছে কেতিয়া দিব চৰকাৰে বিজ্ঞাপন, কেতিয়া দিব নিযুক্তি। তো আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। আৰু 3 নম্বৰ খবৰটি এই যে বিধানসভাত উত্তপ্ত পৰিস্থিতি, 3 বজালৈকে স্থগিত সদন। যে কোভিড ভেকচিনক লৈ বিধানসভাত উত্তপ্ত পৰিস্থিতি, যে ভেকচিনক লৈ কংগ্ৰেছ ৰাজনীতি কৰাৰ অভিযোগ, মন্ত্ৰী ফিজুজ হাজৰিকাই আনিলে এই অভিযোগ যে ভৰত নৰহৰ ওপৰত খৰ্গহস্ত, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত যে ভৰত নৰহে সদনক বিপদে পৰিচালিত কৰাৰ গুৰুতৰ অভিযোগ, যে উত্তপ্ত পৰিস্থিতিৰ বাবে সদন 3 বজালৈকে স্থগিত। উল্লেখযোগ্য যে 3 বজাত আজি সদনত পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে।